Hi friends, বন্ধুসকল আৰু মাৰ যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামত বহিব খোজা মাৰ সকলো কেণ্ডিডেটসকল মই অসম সম্পৰ্কে মানে আমাৰ অসমখনৰ বিষয়ে আমিনো কিমান জানো আমাৰ মাতৃভূমি অসম মাতৃৰ বিষয়ে আমি সঁচাকৈ বহু কথা জানিব লগা শিকিব লগা কথা আছে সেইবাবে মই ভাবিছোঁ যে মোৰ এই চেনেলৰ যোগেদি আজিৰে পৰা অসম সম্পৰ্কে কেইটামান বিশেষ কথা ধাৰাবাহিক হিচাপে প্ৰকাশ কৰিবলৈ চেষ্টা কৰিম আপোনালোকৰ মতামতো জানিব বিচাৰিম আৰু যিখিনি পাৰোঁ আমি আমাৰ মাতৃভূমি সম্পৰ্কে অলপ জ্ঞান বঢ়াবৰ কাৰণে চেষ্টা কৰোঁ যি নহওক আমি আমাৰ মাতৃভূমিক নিশ্চয়কৈ ভাল পাওঁ আৰু গৰ্ব অনুভৱ কৰোঁ গতিকে আমাৰ অসম মাতৃখন অসম মাতৃভূমি কেনেকৈ হ'ল কি আছে ইয়াৰ যিটো পৰিৱেশ ইয়াৰ যিটো আশ্চৰ্যকৰ মানে মনোমোহা দৃশ্য এই সকলোবিলাক দৃশ্য বিশ্বৰ আন ঠাইত পাবলৈ নাই আমাৰ অসমখন ভাৰতৰ লগত যিটো চিকেন নেক বা যিটো আমাৰ চিকেন ডিঙি বুলি এটা যিটো সংযোগ কৰিছোঁ এই সংযোগৰ যোগেদি অসমখনক এক অসম মানে গুণৰ অধিকাৰী কৰি তুলিছে অসমখন ভাৰতৰ উত্তৰ পূৰ্বাঞ্চলত অৱস্থিত এখন ৰাজ্য আৰু এই ৰাজ্যখনৰ মাটি পানী বায়ু সকলোখিনি এক অসম বিশেষত্ব বহন কৰি আহিছে আমি যদি চাব যাওঁ মহাভাৰতৰ দিনৰ পৰা বৰ্তমানলৈকে অসমৰ যি ঐতিহ্য অসমৰ যি কৃষ্টি সংস্কৃতি সকলোবিলাক ভাৰতৰ আন ৰাজ্য তথা বিদেশতো পাবলৈ টান কেনেকুৱা কথা মই কেইটামান উদাহৰণ দিবলৈ আগবাঢ়িছোঁ প্ৰথম কথা হৈছে যে সুদূৰ বেলেগ বেলেগ দেশৰ পৰা যিবিলাক মানুহ বা যিবিলাক ৰজা মহাৰজাই আন দেশক শাসন কৰিবলৈ যায় সেই দেশত শাসন কৰি সেই দেশৰ মানে সম্পদ আহৰণ কৰি লুটপাট কৰি অত্যাচাৰ কৰি পুনৰ নিজৰ দেশলৈ উভতি যায় কিন্তু আমাৰ চুকাফাই কি কৰিছিল আমাৰ চুকা স্বৰ্গদেউ চুকাফাই সুদূৰ চাইনচীন দেশৰ পৰা আহি আমাৰ ইয়াতে শাসন কৰিছিল বৰ অসমখন সোণৰ অসমখন মাটিৰ অসমখন সজাই এক আটক ধুনীয়া ইয়াৰ যিটো বড়ো কছাৰী ৰাভা কলিতা সকলো জাতি জনগোষ্ঠীক লগ লগাই এখন বৰ অসম গঢ়াবৰ কাৰণে চেষ্টা কৰিছিল গতিকে আমাৰ অসম সঁচাকৈ অনন্য আৰু অসমৰ ৰজা সঁচাকৈ অনন্য আৰু তেওঁ আমাৰে এই মাটি পানী বায়ু নিজৰ মাটি পানী বায়ু হিচাপে গ্ৰহণ কৰিলে আৰু অসমখনক আগুৱাই নিয়াত অৰিহণা কৰিলে অসমৰ যি বীৰত্ব প্ৰদৰ্শন কৰিছে মহাভাৰতৰ যুগৰ পৰাই যেতিয়া আমাৰ ভগদত্ত ৰজা আছিলে সেই ভগদত্তই মহাভাৰতত কৌৰৱৰ হৈ যুদ্ধ কৰিছিলে আৰু তেওঁলোকে সেই পুৰা আঠ দিন সময় কৌৰৱৰ পক্ষ লৈ ভগদত্তই যুদ্ধ কৰিছিলে ব্যাসদেৱৰ ৰচনা অনুসৰি যি সময়ত ভগদত্তই যুদ্ধ কৰিছিলে সেই সময়ত তেওঁ আছিল বৃদ্ধ অৱস্থা চকু মেল খুৱাব নোৱাৰি আনকি চকুৰ এনেকুৱা অৱস্থা আছিল যে ৰছীৰে বান্ধি চকুক মেল খুৱাই থ'ব লাগে এনেকৈ বৰ্ণনা কৰিছিল আৰু সেই অৱস্থাৰেও প্ৰবল প্ৰতাপেৰে 8 দিন সময় অৰ্জুন তথা অন্যান্য পাণ্ডৱবিলাকক যুদ্ধ কৰি
তেওঁ মানে চিন্তাত পেলাইছিল। আৰু তেওঁৰ আছিল বিখ্যাত বলবন্ত হাতীটো, নাম আছিল সুপ্ৰতীক। গতিকে আমি ক'ব লাগিব যে অসমৰ যি বীৰত্ব, এই বীৰত্ব সেই সুদূৰ তাহানিৰ পৰাই চলি আহিছে। ইয়াৰ উপৰি যেতিয়া অৰ্জুনৰ যি আমাৰ অশ্বমেধ যজ্ঞ সম্পন্ন কৰিছিল, তাত যি ঘোঁৰা এৰি দিছিল, তেওঁৰে পুত্ৰ বদ্ৰবাহনে অসমত ৰাখিবলৈ চেষ্টা কৰিছিল আৰু অসমত অৰ্জুনৰ লগত যুদ্ধ কৰিছিল। গতিকে ক'লেও হ'ব যে অসমৰ বীৰসকলৰ যি বীৰত্ব, যি সাহস, যি তেগ, সেই তাহানিৰ পৰাই অসমখনক এক অসম বিশেষত্ব প্ৰদান কৰি আহিছে। আৰু এটা কথা যে অসমৰ যি ছোৱালী জীয়ৰী আছে, তেওঁলোকো অনন্য হয়। কাৰণ যদি চাওঁ যে মহাভাৰতৰ সময়ত বা তাৰ পিছৰ সময়ছোৱাত ভাৰতৰ মানে আটাইতকৈ ডাঙৰ পুৰুষ মানে ভগৱান শ্ৰীকৃষ্ণই সুদূৰ দ্বাৰকাৰ পৰা আহি অসমৰ জীয়ৰী ৰুক্মিণীক বিয়া কৰাব আহিছিল, আৰু তেওঁৰে নাতি মানে অনিৰুদ্ধই অসমৰে জীয়ৰী উষাক আনকি মানে কিডনেপ কৰিবৰ কাৰণে আহিছিল, আৰু ইয়াতে হৰিহৰৰ যুদ্ধৰ সূচনা হৈছিল। গতিকে নক'লেও হ'ব যে অসমৰ জীয়ৰী বোৱাৰীও অত্যন্ত অসম মানে অসম আনইকুৱেলিটি বিশেষত্ব প্ৰদান কৰি আহিছে। গতিকে অসমৰ যি ৰূপ ৰাগ লাৱণ্য, অসমৰ যি পৰিৱেশ, অসমৰ যি মানে প্ৰাকৃতিক সামাজিক সাংস্কৃতিক পৰিৱেশ, এই পৰিৱেশ সঁচাকৈ বিশেষত্বপূৰ্ণ হয়। ইয়াৰ উপৰি অসমৰ যি ৰজা, মই চুকাফা স্বৰ্গদেউ চুকাফাৰ কথাই কওঁ, স্বৰ্গদেউ চুকাফাই কেনেকৈ আহি অসমখনক বৰ অসম হিচাপে গঢ় দিবলৈ চেষ্টা কৰিছিল, গতিকে সেই কথাও আমি নক'লেও হ'ব যে অসমখনক এক সুদূৰ অতীতৰ পৰাই এক বিশেষত্ব মানে ব্যতিক্ৰমী বিশেষত্ব প্ৰদান কৰি আহিছে। মই অসমৰ অসমীয়া বুলি গৌৰৱ কৰি নক'লেও হ'ব যে এইবিলাক সঁচাকেই অসমৰ কাৰণে এক ডাঙৰ ঐতিহ্যপূৰ্ণ কথা। মই ইয়াৰ পিছত অসমৰ আন আন যিবিলাক কথা আমি আলোচনা নকৰিলেও নহ'ব, এনেকুৱা কিছুমান ভিডিঅ' বনাই লৈ আহিম। গতিকে ভাবিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে, যদি ভাল পাইছে লাইক কমেণ্ট কৰিব, আৰু অসম সম্পৰ্কে যিকোনো কথা জানিবৰ কাৰণে মোক কমেণ্ট বক্সত জনাই ভিডিঅ' বনোৱাৰ কাৰণে অনুপ্ৰাণিত কৰিব বুলি আশা থাকিল। আৰু সকলোকে ধন্যবাদ জনাই আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। ধন্যবাদ।